কুমাৰগণৰ কথা কহন নযায় যাদৱগণৰ কন্যা গণে বাৰু পায় যতে কটাৰু নদৈত আছিল পূৰ্বত দেৱাপুৰ যুদ্ধে বাৰে বাৰে হয় হত মনোজ কৰি ৰাখি এহি উপজিল বৈষ্ণৱ বিঘিনি পৰিল এহি কৰিতাবি একাধিক চক্ৰকুল কৃষ্ণ দেখে জিয়া যদু বোলে সকল দেৱ যাব নাম জানি বাদে হৰি যাব বহাই লগা কৰি জীৱ যাদৱ মানে ভজিল কৃষ্ণ পৃথিৱী কৃষ্ণে কৰে কৃষ্ণে ভঙ্গতে হবে কৃষ্ণ হবে থাকে বাহি নানা লীলা করি পরে সানো জানো কৃষ্ণে রেখে আইকা ধরি যতে হবে কৃষ্ণ দেখে ভাবি কৃষ্ণ পড়িছি নীলে গোজন হৃদয় তো আছে লোক হেসর আমি কবলে শ্রেষ্ঠ কহে আমার বংশর আইখাতে বৈকুণ্ঠ নাথ আছে অবতৰী ব্ৰহ্মাৱাদী সিদ্ধেজাক জানিতে নপাৰি এতেকেটা হাতী আদি মনৰ সমস্তে ধৰ্মপুত্ৰ ঠিকনি মলতম সমস্তৰে ঠিক কৃষ্ণে নাহিকে বংশৰতাত যাৱে যদু মন ভজন নকৰি হৰি তাৱে কম গাৱাছিল পাৰ্বতী ভগৰি যদু খেজনে নিজে
আমি পরবর্তী যতগুলো কিসে নদীটি রূপতি